আত্মসমৰ্পণে কোক বা গ্ৰেপ্তাৰ কি শাস্তি হ'ব সুমি বৰাৰ নে কোনো শাস্তি নোহোৱাকৈ বাচি যাব ৰিল ৰাণী সুমি বিগত এসপ্তাহ ধৰি অসমত চৰ্চাৰ শীৰ্ষত আছে এইগৰাকী সুমি বৰা অৱশেষত আত্মসমৰ্পণ কৰিব বুলি ঘোষণা কৰাৰ পিছত বৃহস্পতিবাৰে পুৱা আৰক্ষীয়ে সুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাক গ্ৰেপ্তাৰ কৰে বিশাল ফুকনৰ ট্ৰেডিং প্ৰবঞ্চনাৰ সৈতে সুমি আৰু তাৰ্কিক জড়িত থকাৰ অভিযোগ আছে এতিয়া গ্ৰেপ্তাৰ হোৱাৰ পিছতে প্ৰশ্ন উঠিছে যে এই হাজাৰ কোটি টকাৰ প্ৰবঞ্চনাৰ গোচৰত কিমান দিনলৈ ৰঙাঘৰত থাকিব সুমি নে অতি সোনকালেই মুকলি আকাশৰ তললৈ আহিব সুমি সুমিৰ কিবা শাস্তি হ'বনে নে গাত এটাও আঁচোৰ নপৰাকৈ বাচি যাব সুমিৰ বিৰুদ্ধে আৰক্ষীয়ে তদন্ত কৰাৰ সময়ত কেইবাটাও কথা হ'ব গুৰুত্বপূৰ্ণ সুমিয়ে কি শাস্তি পাব সেয়া চোৱাৰ আগতে চাই লওক সুমি বাচি যাব পৰা কাৰণবোৰ সুমি বৰাৰ বিৰুদ্ধে কোনো লোকে এজাহাৰ দাখিল কৰা নাই আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰা গোচৰটোত বিশাল ফুকনহে অভিযুক্ত বিশালৰ পাতি লোৱা বায়েক হিচাপে বিশালে সুমিৰ বাবে কোটি কোটি টকা খৰচ কৰিছিল বিশালৰ টকাৰে সুমিয়ে নিজৰ চখ পূৰাইছিল সুমিয়ে নিজে ট্ৰেডিং কৰা নাছিল বিশালৰ টকাৰে বিলাস কৰাৰ বাবেই সুমি দুখী হ'ব নেকি কেনেদৰে আইনৰ আওতালৈ আহিব সুমি কি কি কাৰণত দোষী সাব্যস্ত হ'ব পাৰে সুমি সুমিয়ে যদি কোনো ব্যক্তিক বিশালৰ ব্যৱসায়ত ধন বিনিয়োগ কৰিবলৈ প্ৰলোভিত কৰাটো প্ৰমাণ হয় তেতিয়া আইনৰ আওতাত আহিব পাৰে ক্লায়েণ্টে ধন বিনিয়োগ কৰা বিনিময়ত সুমিয়ে যদি কমিছন লোৱাটো প্ৰমাণ হয় তেন্তে দোষী সাব্যস্ত হ'ব পাৰে সুমিৰ নামত যদি আয়তকৈ অধিক সম্পত্তি থকাটো প্ৰমাণ হয় তেন্তে আইনৰ আওতালৈ আহিব পাৰে সুমি যদি কোনো ভুক্তভোগীয়ে সুমিৰ বিৰুদ্ধে এজাহাৰ দিয়ে তেতিয়া বিপদত পৰাৰ সম্ভাৱনা আছে উল্লেখযোগ্য যে ভাৰতীয় ন্যায় সংহিতাৰ 316(2), 318(4) ধাৰাৰ অধীনত 5-7 বছৰ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে একেদৰে দ্য বেনিং অফ আনৰেগুলেটেড ডিপজিট স্কিম এক্ট 2019ৰ 21 আৰু 23 ধাৰাত কোনো লোক অভিযুক্ত হ'লে 2-7 বছৰ পৰ্যন্ত কাৰাবাস আৰু 10,00,000 টকাৰ জৰিমনা হ'ব পাৰে কিন্তু এই কাৰণবোৰত সুমিক শাস্তি দিবলৈ লাগিব পৰ্যাপ্ত প্ৰমাণ এতিয়া ডিব্ৰুগড় আৰক্ষীয়ে সুমিৰ বিৰুদ্ধে আদালতত কেনে তথ্য প্ৰমাণ দাখিল কৰে সেয়া হ'ব লক্ষণীয় কিন্তু সুমিৰ বিৰুদ্ধে পৰ্যাপ্ত তথ্য প্ৰমাণ নাথাকিলে অতি শীঘ্ৰে সুমি মুকলি আকাশৰ তললৈ অহাটো খাটা আকৌ যদি অনুমান কৰাৰ দৰেই সুমি ৰাজসাক্ষী হৈ যায় তেতিয়াও সুমি ওলাই আহিব মুকলি আকাশৰ তললৈ যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ